দুই দেৱশিশুক বুকুত বান্ধি বাস কৰা এগৰাকী অসহায় স্বামীহীন মহিলাৰ কৰুণ জীৱন কথা। বেৰৰ জুলুঙাৰে পোহৰ অহা এটি ভগা জুপুৰীত কোনোমতে দুবেলা দুসাজ খাই আস্তিয়াই আছে। কিন্তু জনপ্ৰতিনিধিৰ নজৰ পৰা নাই এই দুৰ্ভগীয়া পৰিয়ালটোৰ ওপৰত। গোলাঘাট জিলাৰ মৰঙি মৌজাৰ মূৰ ফুলনি গাঁও পঞ্চায়তৰ লেটেকুপস্তি অঞ্চলত বাস কৰা এই দুৰ্ভগীয়া পৰিয়ালটোৰ চকু পানী দেশে স্বাধীনতাৰ 75 বছৰ অতিক্ৰম কৰাৰ পাছতো দেখা নাই চৰকাৰ তথা জনপ্ৰতিনিধিসকলে। স্বাধীনতাৰ অমৃত মহোৎসৱ পালন কৰিছে, কিন্তু কিমান উন্নয়ন হৈছে ৰাইজৰ তাৰে প্ৰমাণ কৰিছে এই কৰুণ কাহিনীয়ে। সৰুপথাৰ সমষ্টিৰ মূৰ ফুলনি গাঁও পঞ্চায়তৰ লেটেকুপস্তি গাঁৱৰ অসমী ফুকন নামৰ স্বামীহীন মহিলাগৰাকীয়ে এটা জৰাজীৰ্ণ বাসগৃহত দুটি সন্তান লৈ জীৱন নিৰ্বাহ কৰিছে। ঘৰটোৰ বেৰৰ জলঙৰে পোহৰ আহে। পৰিয়ালটোৱে বিচাৰিছে এটা বাসগৃহ। সৰুপথাৰৰ সমষ্টিৰ বিধায়ক তথা স্থানীয় মূৰ ফুলনি গাঁও পঞ্চায়তৰ সভাপতিগৰাকীৰ প্ৰতি ৰাইজৰ আহ্বান, পৰিয়ালটোক সহায়ৰ হাত আগবঢ়াওক। দেখিছোঁ এই পৰিয়ালটি আজি বহুদিনৰ পৰা এই দুৰ্ভগীয় অৱস্থাত আছে। ৰ'দ বৰষুণ পাৰ হৈ গ'ল, কিন্তু আজিলৈকে চৰকাৰে বা পঞ্চায়তে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। আমি দেখিছোঁ এই দুৰ্ভগীয় গিৰিয়েকো নাই, মানে স্বামীহীন এগৰাকী মহিলা। গতিকে আমি চৰকাৰক আৰু পঞ্চায়তক অনুৰোধ জনাইছোঁ যদি অতি সোনকালে এখেতক বিশেষকৈ এই দুৰ্ভগীয় পৰিয়ালটি কিবা ঘৰৰ ব্যৱস্থা আৰু কিবা চৰকাৰে যিমানবিলাক সাহাৰ্য আছে, আমি ভাবোঁ এই পৰিয়ালটিক সেই সাহাৰ্যবিলাক আগবঢ়াই পেলাই আমি আমাৰ ৰাইজৰ লগতে এই পৰিয়ালটিৰ উন্নতিৰ খাতিৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক। আজি বহুত দিন ধৰি বহুত ইঘৰ ইঘৰ হৈ পেলাই মানুহগৰাকী আছে, আজি আমি দেখি আছোঁ। গতিকে আমিও অনুৰোধ জনাইছোঁ ৰাইজক, চৰি চৰকাৰক আৰু পঞ্চায়তক জনাইছোঁ, অতি সোনকালে পঞ্চায়তে যদি পঞ্চায়তৰ ফালৰ পৰা কিবা ব্যৱস্থা আছে বা কৰিবলগীয়া আছে তেতিয়াহ'লে সকলোতকৈ প্ৰথম ভাৱ মানে পোন প্ৰথম প্ৰথমে এখেতক অগ্ৰাধিকাৰ দিয়ক, প্ৰাথমিকতা এখেতক দিয়ক, এই পৰিয়ালটিক যিকোনো চৰকাৰী সাহাৰ্য দি পেলাই উদ্ধাৰ কৰক, আমি এইটোৱে কামনা কৰিছোঁ আৰু চৰকাৰক অনুৰোধ জনাইছোঁ। নুমলীগড়ৰ পৰা অপূৰ্ব কুমাৰ বৰুৱাৰ ৰিপৰ্ট, AGNL ডিজিটেল।